ছাত্রীর সহ শমশের সারর অশ্লীল ভিডিও ভাইরাল, সারর কলেজের ছাত্র ছাত্রীর মোবাইলে মোবাইলে সারর লীলা। অশ্লীল ভিডিও মানে একবারে চাপ নারা অশ্লীল হে সারর ভিডিও দেখি ছাত্র ছাত্রীর মূৰ গৰম। ভিডিওলৈ যোৱাৰ পূৰ্বে ছাৰক চিনাকি কৰাই দিওঁ আহক। এজন শমশের ছাৰ, ছাৰ মানে ডক্টৰ শমশের আলী আহমেদ, কামপুৰৰ গৰৈমাৰীৰ এফ আহমেদ কলেজৰ অধ্যাপক। ছাৰৰ ঘৰত আছে পত্নী, আছে দুই সন্তান, তাৰ পাছতো ছাৰ খুবেই ৰোমান্টিক। নিজৰ কলেজৰ এগৰাকী ছাত্ৰীৰ সৈতে ছাৰৰ ছুপাৰ ডুপাৰ প্ৰেম। দুয়ে প্ৰেমৰ কথা কলেজৰ ছাত্ৰ ছাত্ৰীয়ে জানে। কেইবাবাৰো এনে কাম নকৰিবলৈ সকীয়াই দিছিল ছাৰক ছাত্ৰ ছাত্ৰীয়ে। পিছে ছাৰ নাচুৰ বান্দা, প্ৰেমৰ নিচাত অন্ধ হৈ পৰিছে ছাৰ। মোবাইলৰ এফালে ছাৰ আৰু অন্যফালে ছাত্ৰী, দুয়ো কৰিছিল নকৰিবলগীয়া কাহিনী। কিন্তু হঠাৎ কি হৈ গ'ল গম নোপোৱাকৈয়ে ছাৰৰ ভিডিঅ' ভাইৰেল হৈ গ'ল আৰু তাৰ পাছত বিদ্যালয়ত এনে পৰিস্থিতি। নিজৰ শিক্ষাৰ্থীয়ে ছাৰক দিলে লাট, ঘোচা, চৰ, সকলো কথা বিষম দেখি পলাই পত্ৰং দিলে প্ৰেমিকা ছাত্ৰী। খবৰ লাভ কৰি বিদ্যালয়ত উপস্থিত হ'ল আৰক্ষী। বাতৰি লিখা সময়লৈ ছাত্ৰ ছাত্ৰীয়ে আবদ্ধ কৰি ৰাখিছে শমশের ছাৰক, এজাহাৰ দিছে। শুনকচোন ছাত্ৰ ছাত্ৰীৰ মুখেৰে ছাৰৰ গুণৰ কথা। আমাৰ কলেজৰ ষ্টুডেণ্ট কিছুমানৰ মোবাইলত মানে এই আমাৰ ডক্টৰ সমীর আলী তেখেতৰ আৰু মানে আমাৰ কলেজৰ সচিয়া ছাৰ্ভিচ ছেক্রেটারী তেখেত দুজনৰ মানে অশ্লীল ভিডিঅ' আমাৰ মোবাইলত সম্প্ৰচাৰ হয়। সম্প্ৰচাৰ হোৱাৰ লগে লগে আমি ছাৰক সুধিলোঁ, ছাৰ এইবিলাক কি? তেতিয়া ছাৰে উত্তৰ নোহোৱা হৈ গ'ল ছাৰে। আৰু আগৰ পৰাই আমি ছাৰক কৈ আছোঁ কি সম্পৰ্ক আছে। ইতিমধ্যে মানে আপুনি মানে কলেজত ভাইৰেল, ক'বলৈ গ'লে ভাইৰেল, সকলোৰে মুখে মুখে এই সমীৰ ছাৰৰ মাজত প্ৰেম লীলা চলি আছে। গতিকে ছাৰক আমি কেইবাবাৰো সুকিয়াই দিছোঁ যে ছাৰ আপুনি এজন অধ্যাপক হৈ কেনে, আপুনি এজন মানে প্ৰফেচাৰ হৈ কেনে এইবিলাক কাম অপকৰ্ম নকৰিব, আপুনি কাইণ্ডলি এইবিলাক বাদ দিয়ক। ছাৰে আমাৰ কথা শুনা নাই, আজি ডাইৰেক্ট ভিডিঅ'টো পাব্লিছ হৈ গৈছে। পাব্লিছ হোৱাৰ পিছত আমি ছাৰক ধৰিছোঁ, ধৰাৰ পিছত আমি ছাৰক ইতিমধ্যে আবদ্ধ কৰি ৰাখিছোঁ। আমি পুলিচ আহিছে, পুলিচক দিয়া নাই। আমি ভাবিছোঁ আমি কলেজ কৰ্তৃপক্ষ আৰু কলেজৰ ষ্টুডেণ্ট সহকাৰে আৰু সমূহ ৰাইজ লৈ আমি এইটোৰ মানে সমস্যাটো সমাধান কৰিম। সোণতলীৰ পৰা নয়ন আলীৰ ৰিপৰ্ট, অসম লাইভ 24।